অপাত। লগত এইবিলাক আলহী আছে, টেষ্ট কৰি চাওঁ কেনেকুৱা হয়। আছে, চিকেনটো লৈ লৈছোঁ কেনেকুৱা। হেল্ল' গাইছ, কি খবৰ? সকলোৱে নিশ্চয় ভাল, মোৰো ভাল। ৱেলকাম বেক টু মাই আনাডাৰ এপিছ'ড। আজি আপোনালোকক মোৰ 5 নম্বৰটো ফুড ব্লগ লৈ স্বাগতম বনাইছোঁ। আজি বনাবলৈ লৈছোঁ চিকেন। চিকেন কেনেধৰণে বনাওঁ আৰু কি কি লগত দিওঁ বস্তু আৰু খাবলৈ কেনেকুৱা হয় টেষ্ট কৰি আপোনালোকক ৰিভিউ দিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আইকন আছে সেই বেলাইকনটো প্ৰেছ কৰিব। এতিয়া পটাপট যাওঁ, চিকেন ৰেডি কৰি লৈছোঁ বনাবলৈ আৰু বনাওঁ খাওঁ অলপ। এতিয়া জুহালত কেৰাহীখন পাতি লোৱা হ'ল। কেৰাহীখন গৰম হোৱাৰ লগে লগে ইয়াত দিছোঁ তেল। তেল অলপ অকণমান সৰহকৈয়ে দিওঁ, মিঠাতেল অলপ সৰহকৈ দি লওঁ। আজি জুইতে চিকেনটো বনাম, কেনেকুৱা হয় টেষ্টটো চেষ্টা কৰোঁ খাবলৈ। জুইত সোৱাদটো অলপ বেছিয়ে হয়, আজি জুইত ট্ৰাই কৰোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে। এতিয়া চিকেনখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁ। কেনেধৰণে বনাওঁ আপোনালোক প্ৰচেছটো সম্পূৰ্ণ ফুল ডিটেইলছত দেখাই যাওঁ। মই প্ৰথমতে চিকেনখিনি ফ্ৰাই কৰি লওঁ, মাংসখিনি ফ্ৰাই কৰি ল'লে তাৰপাছত যেতিয়া বনোৱা হয় তেতিয়া টেষ্টটো এটা আল্টিমেট টেষ্ট আহি যায়। এতিয়া গোটেইখিনি পটাপট ফ্ৰাই কৰি লওঁ, ষ্টেপ বাই ষ্টেপ চেষ্টা পাছত নিমখ নিদিওঁ। এনেকৈ ফ্ৰাই কৰোঁতে নিমখটো দি ল'লে ভাল, গোটেইখিনি সংমিশ্ৰণ হৈ যায় নিমখটো। নিমখখিনি সংমিশ্ৰণ ইয়াত হালধি বেছি নিদিওঁ, হালধিও এচামুচমান হালধি দি দিওঁ। বাকীখিনি মছলা থাকিবই, সেইকাৰণে চিকেন মছলা থাকিব আৰু ৰেড চিলি পাউডাৰ দুইটা দিম। তাৰ কাৰণে নিমখ আৰু হালধি কম পৰিমাণে দিছোঁ, নিমখটো দিছোঁ, হালধিটো অলপ কম পৰিমাণে দিম। এতিয়া এচামুচ হালধি দিয়া হৈ গ'ল, এইখিনি দি গোটেইখিনি সংমিশ্ৰণ কৰি লওঁ। তাৰপৰা যিখিনি মছলা আছে মছলাখিনি পাছত দিম। এইখিনি ফ্ৰাই কৰি লোৱাৰ পাছত এইখিনি এটা যতনত কাঢ়ি ল'ম, কাঢ়ি লৈ আকৌ সেইখিনি তেলতে আকৌ কেনেধৰণে বনাব সম্পূৰ্ণ প্ৰচেছ দেখাই যাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া আমাৰ এইফালে চিকেন বনি আছে, এতিয়া চিকেন বনাই আছোঁ। এতিয়া এইখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ব লাগিব। আজি আমাৰ লগত এইফালে আলহী আছে, দিব্য আছে। দিব্য এতিয়া মোবাইলত ব্যস্ত, মই আছোঁ, দাদা আছে, আমি গোটেইকেইটা এতিয়া চিকেন বনাই আছোঁ। আজি কেনেকুৱা হয় টেষ্টটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চিকেনৰ। এইফালে গোটেইখিনি বস্তু ৰেডি কৰি লোৱা হৈছে, এইফালে দি পিঁয়াজ এইখিনি কাটি লোৱা হৈছে, পিঁয়াজ ধনিয়া, এইফালে দি মছলা আছে, এইফালে দি আছে আলু বিলাহী, এইখিনি সিজাই লোৱা হৈছে। আপোনালোকক দেখাই আছোঁ মানে মছলা এইখিনি, জলকীয়া, তাৰপৰা তেজপাত, এইফালে আছে নহৰু আদা, এইফালে আলু বিলাহী গোটেইখিনি সিজাই লোৱা আছে। আজি আপোনালোকে জেগাটো অলপ অচিজিল দেখিব পাৰে কাৰণ গোটেইখিনি বস্তু একেলগে থোৱা হৈছে, কাৰণে এতিয়া অলপ অচিজিল হ'ব পাৰে। এতিয়া পটাপট এইখিনি ফ্ৰাই কৰি লওঁ, ধৰক কেনেধৰণে বনাওঁ কি কি আছে দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া গোটেইখিনি মাংস ফ্ৰাই হৈ গ'ল, ফ্ৰাই হোৱাৰ পাছত এতিয়া এটা যতন লৈছোঁ, এইখিনি কাঢ়ি লওঁ। এইখিনি কাঢ়ি লোৱাৰ পাছত যিখিনি তেল আছে সেই একেখিনি তেলতে আকৌ পিঁয়াজ আৰু পিঁয়াজপাত যিখিনি লৈছোঁ সেইখিনি গোটেইখিনি ফ্ৰাই কৰি ল'ব লাগিব। ফ্ৰাই কৰি লোৱাৰ পাছত আলু বইল কৰি লৈছোঁ, আলুখিনি আৰু বিলাহী বইল কৰি লৈছোঁ, সেইখিনি ইয়াতে দিব লাগিব। গোটেইখিনি দি সংমিশ্ৰণ কৰি ভাজিব লাগিব। এতিয়া পিঁয়াজখিনি একেখিনি তেলত দিয়া হৈ গ'ল, পিঁয়াজ আৰু পিঁয়াজপাত দিছোঁ, এইখিনি অলপ ভাজি লওঁ, আমলৰি বৰণটো ধৰিব লাগিব, তেতিয়া তাৰ টেষ্টটো ভাল হয়। এতিয়া এইখিনি দিছোঁ আদা নহৰু পেষ্ট আৰু এটা দি দিছোঁ শুকান জলকীয়া, শুকান জলকীয়া আৰু আদা নহৰু পিচখিনি গোটেইখিনি অলপ সময় ভাজি লওঁ। তাৰপাছত দিম বিলাহী, বিলাহী দুটা সিজাই লৈছোঁ, তিনিটা সিজাই লৈছোঁ বিলাহী আৰু আলু 4টা সিজাই লৈছোঁ, গোটেইখিনি দি দিম। গোটেইখিনি দি দিয়াৰ পাছত গোটেইখিনি সংমিশ্ৰণ কৰি ল'ম। তাৰপাছতহে যিখিনি ফ্ৰাই কৰি লৈছোঁ মাংস, সেই ফ্ৰাই কৰি লোৱা মাংসখিনি দিব লাগিব। এতিয়া এইখিনি লাহে লাহে আমলৰি বৰণ ধৰিছে, এতিয়া দি দিছোঁ মই অকণমান চিকেন মছলা, অকণমান চিকেন মছলা দিছোঁ আৰু দিম অকণমান ৰেড চিলি পাউডাৰ। চিকেন মছলা আৰু ৰেড চিলি পাউডাৰ বেছি বেছি পৰিমাণে নাই দিয়া, অলপ অলপ পৰিমাণে দিছোঁ, বেছি দিলেও ইমান তাত ভাল নহয়। ৰেড চিলি পাউডাৰটো বেছিকৈ দি দিলে জ্বলাটো বেছিকৈ আহিব, এনে অলপমান দিয়া হৈ গৈছে। এতিয়া এইখিনি গোটেইখিনি বিলাহী দি ভালধৰণে সংমিশ্ৰণ কৰি লওঁ। বিলাহীটো গোটেইখিনি সংমিশ্ৰণ কৰি ল'লে মিক্স হোৱাত সহজ হয়, সেইকাৰণে গোটেইখিনি পটাপট সংমিশ্ৰণ কৰি লওঁ। হেতাই অলপ পিহি দিছোঁ, পটাপট সংমিশ্ৰণ হওক। তাৰপৰা আলু দুটুকা টুকা দিয়ে দিছোঁ, তাৰপৰা গোটেইখিনি আলু দি লওঁ, দি পেলাই গোটেইখিনি ভালধৰণে ভাজি ল'ব লাগিব। যেতিয়া ইয়াৰ যিটো পেষ্টটো ভাল হ'ব তেতিয়া তাৰ সোৱাদটো আৰু স্মাইলটো ভাল আহিব। এতিয়া আলুখিনি দি লওঁ, দি পেলাই অলপ সময় ভাজোঁ। তাৰপাছত এতিয়া দিব পৰা হৈ গ'ল মাংসখিনি, এতিয়া মাংসখিনি দি দিছোঁ ফাইনেলি। তাৰপাছত এইখিনি অকণমান সময় ভাজিম, ভজাৰ পাছতে মোৰ পানী দিব লাগিব, পানীটো অলপ পৰিমাণে দিম, মই অলপ গ্ৰেভি টাইপত বনাম, বেছিকৈ পানী নিদিওঁ, অলপ গ্ৰেভি হ'লে খাবলৈ
তার টেস্টটো একদম সুপার টেস্টি আহে, খাবলৈ ভাল হয়। এতিয়া এইখিনি গোটেইখিনি সংমিশ্রণ করা মোৰ ফাইনালি হৈ গৈছে। এতিয়া ইয়াত দিওঁ অকণমান পানি, পানি অলপ গৰম পানী লৈ লৈছোঁ, গৰম পানী দিলে ভাল, নহলে ঠাণ্ডা পানী যদি দিয়া হয় গোটেইখিনি ঠাণ্ডা হৈ যায় আৰু সময় বেছি লাগে, সেইকাৰণে অলপ ঠাণ্ডা বা গৰম পানী দি দিছোঁ। এতিয়া পানীখিনি দিয়া হৈছে, এতিয়া হেৰিয়াই হোৱাৰ পাছত এতিয়া এইখিনি 15 মিনিটমানৰ কাৰণে পুৰা একদম টাগা জুই মাৰি দিওঁ, পুৰা টাগা জুই দি দিলে অতি সোনকালে হৈ যাব। এতিয়া পুৰা টাগা জুই লগাই দিছোঁ, এতিয়া এইখিনি উতলতা মাৰক আৰু উতলতা মাৰিলেই এইখিনি হৈ যাব। এতিয়া উতলটো মাৰোঁ, কাৰণ জুইত সময় লাগিব, টাগা জুই দিছোঁ যদিও। এতিয়া ফাইনেলি এইখিনি উতলি আহিছে, দেখিছে, এতিয়া ফাইনেলি মোৰ চিকেন আজি ৰেডি হৈ গৈছে। এতিয়া চিকেন ৰেডি হৈ গৈছে, এতিয়া পটাপট খাব লাগে, সোৱাদ ল'ব লাগে, কেনেকুৱা হৈছে টেষ্টিটো এতিয়া আপোনালোকক দেখাওঁ, কেনেকুৱা টেষ্টি আহি গৈছে। ইয়াৰ চব কি ধুনীয়া ফ্লেভাৰ আহিছে একদম, এতিয়া ফ্লেভাৰ এতিয়া পটাপট খাওঁ, আপোনালোক কিন্তু এনজয়। এতিয়া প্ৰথমতে চিকেনটো টেষ্ট কৰি চাওঁ কেনেকুৱা হয়, আছে চিকেনটো লৈ লৈছোঁ, কেনেকুৱা আহে ফ্লেভাৰটো আপোনালোকে দেখিছে, কালাৰটো ভালে হৈছে, মোৰ ষ্টাইল আছে। এতিয়া খাই চাওঁ কেনেকুৱা হৈছে, প্ৰথমতে টেষ্টটো কৰোঁ, খুব সুন্দৰ হৈছে খাবলৈ, খুব মজা আহিছে টেষ্টটো, ফ্লেভাৰ ভাল হৈছে একদম, দেখাইছোঁ সুন্দৰ হৈছে খাবলৈ। ফেলাৰ পৰা আৰম্ভ কৰি গৈছোঁ, গৈছে এতিয়া এইখিনি প্ৰথম লৈ লৈছোঁ, চব একদম নিমখ ধুনীয়া হৈছে, জলকীয়া ধুনীয়া হৈছে, সুন্দৰ চব একদম টেষ্টি হৈছে। স্মাইলটো যিটো গোন্ধ, এইটো খুব সুন্দৰ এটা টেষ্ট আহিছে, এতিয়া অকণ মচুৰ দাইল দি লওঁ, মচুৰ দাইলটো কেনেকুৱা আছে টেষ্ট সেইটো চাওঁ, যদি অকণ মচুৰ দাইল দিওঁ, দি দিছোঁ মচুৰ দাইলৰ লগত কেনেকুৱা টেষ্ট সেইটো চাব লাগে ফ্লেভাৰটোৰ কাৰণে। মচুৰ দাইলটো একদম সুন্দৰ লাগিছে, খুব ধুনীয়া টেষ্ট আৰু সোৱাদ আহিছে। এতিয়া পটাপট খাই লওঁ, বলক।